নমস্কাৰ বন্ধুসকল আপোনালোকৰ কেনে আছে আশা কৰোঁ আপোনালোকৰ ভাল মোৰো ভাল মই নবনীতা মোৰ নবনীতা চেনেলত আপোনালোকক ডেইলি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ এতিয়া মই আমাৰ ডেইলি ভিডিঅ'ত মই আজি বনাব লৈছোঁ বেঙেনা আৰু আলু বিলাহী মাছ এতিয়া কেনেকৈ বনাওঁ চাই থাকিব আপোনালোকে বন্ধুসকল মই এতিয়া ৰেচিপিটো আৰম্ভ কৰিছোঁ ইয়াত তেল গৰম হৈছে কেৰাহীত এয়া ইয়াৰ পোহৰটোৱে কেৰাহীত এনেকৈ হয় আধা পোহৰ আধা হেৰি হয় মই পিঁয়াজখিনি ভাজি লৈছোঁ আজি কেমেৰামেন বাবুৱে খেলি আছে গতিকে মই নিজে এটা হাতে ধৰিছোঁ এটা হাতে হাতা লৈছোঁ আৰু নিমখ আৰু আদা নহৰুখিনিও মই ইয়াতে ভাজি লৈছোঁ একেলগে হালধি এইখিনি জিৰা মচলা মই বেছি ব্যৱহাৰ নকৰোঁ জিৰা মই খুব কমেই দিওঁ অলপ কমকেই দিওঁ আৰু বেলেগ মচলা ব্যৱহাৰ নকৰোঁ খালি জিৰা গুড়ি অলপ অকল দিওঁ এয়া মচলাখিনি ভজা হৈয়ে গৈছে এতিয়া মই বেঙেনা আলুটো বেঙেনা আৰু আলুখিনি দি দিছোঁ ফানফাও এণ্ড আলু মাছ আছে ফ্ৰাই কৰি থোৱা সেইখিনি এইখিনি হেৰি কৰি পেলাই দি দিম আৰু ঢাকনিটো এৰুৱাই এবাৰ মাজতে লাৰি দিছোঁ এতিয়া মই পানীখিনি ইয়াত পানী দিম এয়া গৰম পানী দি দিছোঁ মই পানী বেছি ব্যৱহাৰ নকৰোঁ অলপ কমেই কৰিম পানী অলপ কমেই দিম বান্ধৱীসকল এয়া বেঙেনা তৰকাৰীটো অলপ আলুবিলাক সিজিছে ইয়াত এতিয়া মই বেঙেনাখিনি আলুখিনি গোটেই ভাঙি দিম ইয়াতে মই বিলাহী কুটি পেলাই দি দিছোঁ এয়া বিলাহী বিলাহী এটা কাটি দিছোঁ আৰু বিলাহীখিনি গুড়া হ'ব নিদিওঁ ইমান সিজক খালে আলুখিনি অলপ গুড়া কৰি দিওঁ এই বন্ধুসকল মোৰ বেঙেনা চব্জিটো এনেকুৱা ধৰণৰ হৈছেগৈ এই ৰ'দৰ হেৰি চাপটোৰ পৰা ইয়াৰ চাপটোৰ পৰা একদম দিগদাৰ হৈছে ভিডিঅ' কৰিবলৈ একদম পোহৰ কিবা আহি আছে ইয়াতে মই মাছখিনি দি দিছোঁ ইয়াত
পানী অলপ কমি গল পানী অলপ দি দিম মাছে আ দিলো কারণ মাছখিনি সিজিব লাগিব যে সেই কারণে অলপ পানী এড করে দিছো মাছখিনি সিজালেকে হৈ যাব প্রথমতে অলপ পানী কম দিলো যে আলু সিজালেকে মানে আলুখিনি গুড়া করে দিতে একদম পানী জুল নাইকে হৈ গল এতিয়া জুল অলপ দি মাছখিনি অলপ সিজিব দিছো আজি বহুত দিগদার হৈছে তরকারিটো বনাবলৈ এয়া রোদটো আজি অলপ ওলাইছে যে এয়া মানে একদম কি কম আৰু এয়া বেগেনা ৰেচিপিটো তৈয়াৰ হৈ গল বান্ধৱীসকল এতিয়া মই বাতিত উঠাম ৰ